মানে হয়েছে হর্নবিল, এগুলো দেখা যায় না, এগুলো টাপ দিলাম। এটাই মর্জি, ফার্স্ট টাইম হর্নবিল আহিলো, ভালে লাগিছে। অলপ এইফালে পৰা অলপ দেখা দিয়া, এই মালটো অলপ দেখা দিয়া, মানে কি চাবা বঢ়িয়া দেখা দিয়া একদম ওপৰ বা কেন কোৱা এটা লোকেশ্যন পানী বোলে আৰু ধুনীয়া অলপ দেখা দিয়া। এইফালে আহ, এইফালে যাওঁ, এইফালে অলপ দেখা দিয়া, এইফালে অলপ দেখা দিয়া, এই চিট কেইটা অলপ বহি লওঁ, কেন দেখা দিয়া চিট কেইটা অলপ। আৰু তোমাৰ ভাল বস্তু এইটো ফুল দেখা দিয়া, এইবাৰ কি গছ কিন্তু আমি নাজানো, কমেণ্ট কৰি জনাই দিব গছ পাতৰ নাম। এইটো মেইন মালটো পানী অকল নাই। আৰু এটা দেখা আছে, মৰিয়ে লাগিল। আৰু
এইটো চাওক, এইটো আহি গৈ খেলিব পাৰিব কিন্তু জল না এইখনে হৈছে হৰ্ণবিল। ভিডিঅটো লাইক কৰিব কিন্তু বহুত কষ্ট কৰি বনা হৈছে। মেডিকেল প্লেন হাউচ আছেনে কেম বৰ্ষ দেখা দিয়া ৰূপহী থেকেৰা ফুই চম্পা মানে বিভিন্ন ধৰণৰ গছ আছে। সতমল কাউৰীমণি মানে কি কি গছ চাব আৰু এই জোতাযোৰ চাওক কাক লাগিব এই জোতাযোৰ এইফালে আৰু গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড কথা পাতি আছিলে এইফালে মানে ইমানকৈ দেখুৱাব নোৱাৰি অঁ ইয়াত মানে কি গছ চাব বিভিন্ন ধৰণৰ গছ পাই যাব তাৰপিছত হ'ব সেইখনো আহিছে হৰ্ণবিল হৰ্ণবিল পাৰ্ক আহিব আৰু হৰ্ণটোলৰ ওচৰতে আছে আহিব আমি ইয়াতে জোলনা খেলিছিলোঁ এইখিনি চাব পাৰে আৰু হেৰিটো দেখাই দিয়ে বাঁহৰ ঘৰটো সোমাই চাওঁ আকৌ পইচা দিছোঁ ভাই মানে ইয়াত কিবা প্ৰদৰ্শনী দেখুৱায় এইটো চাব এইটো বাঁহৰ ঘৰ দেখাই দিয়া ইয়াত মানে কি চব বাঁহেৰে আৱিষ্কাৰ কৰা এইটোৱে হৈছে হৰ্ণবিল গেটটো যাবিগৈ নেকি ক'ৰ পৰা আহিলা তোমালোকে আমি আহি পাইছোঁ মেৰুৱা গাঁও মৰিগাঁৱৰ পৰা আচ্ছা মৰিগাঁও কোন গাদ্দা
এজা বাড়িব আচ্ছা ঠিক আছে ঠিক আছে ঠিক আছে অ গান্দা অ হাই দেখি বহুত ভাল মানুহ অ হ আচ্ছা বড় ঠিক আছে দে হব দে এখিনি আছিল হনবিল পার্কৰ এইফালে আছে কোয়ার্টার রুম ধুনীয়াকৈ ফিডেলে চালে ঘৰ আহিলে মানুহ বহি আছে।